আমাৰ শোণিতপুৰ পলিটেকনিকৰ কালচাৰ ৰেলী ইতিমধ্যে আহি আছে, আগত আছে, মই চাইকেলত থৈ ল'লোঁ, গতিকে আমি এতিয়া দেখাম। সেই তাত গ'লোঁ, ধুনীয়াকৈ দেখাই আছোঁ, পূৰা মজা লাগিব বোলক। ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ঠেলামৰা আৰক্ষীয় সহযোগিতা আগবঢ়াইছে আমাক, গতিকে মানে বহুত ভাল লাগিছে আৰু দেই। এনেকৈ আমাৰ প্ৰথমবাৰৰ কাৰণে যিহেতু উলিয়াইছে, চাই লওক এইটো সাংস্কৃতিক শোভাযাত্ৰা শোণিতপুৰ পলিটেকনিক। গতিকে আহক, অতি সুন্দৰ এক মনোমোহা দৃশ্য আমি আপোনালোকক দেখাই আছোঁ। গতিকে আৰু এই আমাৰ মানে এনেকুৱা ধুনীয়া এক্টিং কৰিছে, চিনি পাইছে নাই দাদাটো, একদম ধুনীয়া লাগিছে, দেখিছে নহয়? আৰু এয়া দেখিছে, এক অতি সুন্দৰ পৰিৱেশ। আৰু এয়া দেখিছে এগৰাকী নাৰী, বিয়া হোৱা নাৰী নিচিনা লাগিছে, গতিকে দেখিছে চা চা অকণমান খাই দিয়া। অঁ, এয়া জগত পূৰা ধুনীয়াকৈ গৈ আছে। এয়া দেখিছা, অতি সুন্দৰ পৰিৱেশ বিৰাজ কৰিছে আজি শোণিতপুৰ পলিটেকনিকৰ। গতিকে দেখাই আছোঁ, এইটো বৈদ্যুতিক অভিযান্ত্ৰিক বিভাগ, চাই লওক অস্ত্ৰ সান্মাসিক। দেখিছে নহয়, অতি সুন্দৰ মনোমোহা দৃশ্য। আৰু ইয়াত দেখিছে বিপিন দেখিছে ভোগালী বিহু, যি এক দৃশ্য প্ৰতিফলিত হৈছে। অসামৰিক অভিযান্ত্ৰিক বিভাগ অষ্টসান্মাসিক দেখিছে নাৰী পূজা আৰু নাৰী নিৰ্যাতনৰ যি এক দৃশ্য প্ৰতিফলিত হৈছে। আৰু ইয়াত দেখা গৈছে We want justice! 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 We want just
justice! Why me? I'm so sorry. We want justice! কেনেকুৱা লাগিছে আজি? বহুত ভাল লাগিছে আজি। হয়, আজি যি সাংস্কৃতিক শোভাযাত্ৰা যি উলিয়াইছে ৰেলি, হয় ৰেলিত আপোনাৰ কেনেকুৱা অনুভৱ হৈছে? বহুত ভাল লাগিছে, কাৰণ আমাৰ গোটেই শোণিতপুৰ পলিটেকনিক আজি আমাৰ লগত উপস্থিত আছে। হয়, আমাৰ যিসকল শিক্ষক শিক্ষয়িত্ৰী তেখেতলোকে আমাক বহুত সুবিধা দিছে এনেকুৱা ধৰণৰ কামবোৰ আগবাঢ়িব কাৰণে। বহুত ভাল লাগিছে, আগবাঢ়ি যাওঁ। ধন্যবাদ। আৰু এয়া জি এছ দা আছে, জি এছ দাই যিহেতু কৃষ্ণৰ অভিনয় কৰিছে, গতিকে কেনেকুৱা লাগিছে আজি জি এছ দা? আৰু কংকন দা আজি কেনেকুৱা অনুভৱ হৈছে আপোনাৰ? এয়া দেখিছে ৰাজদীপ দাৰ কথাটো ইতিমধ্যে আপোনালোকে ক'ব নালাগে, অতি সুন্দৰ অভিনয় ইতিমধ্যে তেওঁ কৰে। আৰু ইতিমধ্যে ৰাজদীপ দাই আমাক ক'ব, ৰাজদীপ দা আজি যে আপোনালোকৰ যি শোণিতপুৰ পলিটেকনিকত এই ৰেলী উলিয়াইছে, আপোনাৰ কেনেকুৱা অনুভৱ হৈছে আজি? বহুত ভাল লাগিছে, এইবাৰ যথেষ্ট ষ্টুডেণ্টছে পাৰ্ট লৈছে, সেইটো কাৰণে বেছি ভাল লাগিছে। আৰু সকলোৱে বহুত ধুনীয়া ধুনীয়া টপিকছত, নতুন টপিকছত বৰ ধুনীয়াকৈ পৰিৱেশন কৰিছে। ধন্যবাদ। আৰু অসমীয়া যি লোকসাধু ইতিমধ্যে ইয়াত প্ৰতিফলিত হৈছে, ইতিমধ্যে আমাৰ ছাৰ আছে, ছাৰে ক'ব আজি। ছাৰ, আপোনাৰ কেনেকুৱা লাগিছে আজি? দাদা, আজি কেনেকুৱা লাগিছে? ভাল লাগিছে, ভাল লাগিছে। হয়, এনেকুৱা আজি ষ্টুডেণ্ট গোটেইখিনি আহিছে, যদি ইমান ধুনীয়াকৈ আপোনালোকে যি আয়োজন কৰিছে, আজি কি ক'ব আপোনালোকৰ যিটো বিভাগ, এইটো কি ক'ব ইয়াৰ ওপৰত? বঢ়িয়া লাগিছে। ধন্যবাদ। ছাৰ, এই যে সাংস্কৃতিক শোভাযাত্ৰা উলিয়াইছে আজি শোণিতপুৰ পলিটেকনিকৰ পৰা, কেনেকুৱা অনুভৱ হৈছে আপোনাৰ? খুব ভাল লাগিছে। হয়, আৰু চব ল'ৰা ছোৱালীয়ে সহযোগ কৰে। চ' গাইজ, আজি যি আপোনালোকৰ ৰেলী ভিডিঅ'টো দেখালোঁ, চ' ইয়াতে ভিডিঅ'টো থেংক ইউ। ভাল লাগে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব আৰু লাইক কৰিব নাপাৰিব। বাই।